10 বছৰীয়া এটি কন্যা শিশুৰ অসাধাৰণ প্ৰতিভা উলটাকৈ গান গাব পৰাৰ লগতে বৰখাগনি ডেকা নামৰ বুকাখাটৰ মাইকী গাঁৱৰ মাইকী গাঁৱৰ শিশুটিয়ে সুন্দৰকৈ বজাব পাৰে বিভিন্ন থলুৱা বাদ্য জুবিনৰ এটি জনপ্ৰিয় গীত হাৰমনিয়াম বজাই উলটাকৈ গালে বৰখাগনিয়ে আৰু যুৱতীগৰাকীৰ এই প্ৰতিভা সন্দৰ্ভত অধিক খবৰ আমাক জনাব আমাৰ সাংবাদিক ৰঞ্জিত ৰজকে হয় এই মুহূৰ্তত মই আছোঁ বোকাঘাটৰ মৌমাইকী গাঁৱত আছোঁ আৰু সেয়া আছিল 2012 বৰ্ষ এগৰাকী কণমানি দেৱাশিশু কন্যাই উলুটাকৈ গীত গাই নিউজ লাইভত সম্প্ৰচাৰ হৈছিল আৰু বিস্ময়কৰ বালিকা হিচাপে খ্যাতি লাভ কৰিছিল পুনৰ আমি 8 বছৰ বিৰতিৰ পিছত লগ পাইছোঁ বোকাঘাটৰ মৌমাইকী গাঁৱৰ পৰমা ডেকা আৰু অৱনীতা শইকীয়া ডেকাৰ একমাত্ৰ কন্যা সন্তান এয়া বৰ্ষাগ্নি ডেকা আৰু ইটোৰ পিছত সিটো বাদ্যযন্ত্ৰ তেওঁৰ হাতত প্ৰাণ পাই উঠিছে যি সময়ত এই থলুৱা বাদ্যযন্ত্ৰসমূহ হেৰাই গৈছে সেই সময়ত দুটৰাকে আদি কৰি মেণ্ডলিন আদি কৰি বিভিন্ন বাদ্যযন্ত্ৰ তেওঁৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে আমি নিউজ লাইভৰ দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰিম আচলতে তেওঁ কেনেদৰে তেওঁৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে দুটাৰা আৰু তেওঁ গীত গাব এতিয়া গীতৰ মাজলৈ আমি সোমাই যাম হয় মই এতিয়া এটি লোকগীত গাবলৈ চেষ্টা কৰিছোঁ করুণা সাগর নামর পাতিলা খেলা শ্রী গুরু শঙ্কর করুণা সাগর নামর পাতিলা খেলা হরি নামর কল হজাই দৃঢ় করুণা সাগর নামর পাতিলা খেলা খুব সুন্দর এটা কি শুনাবা নিউজ লাইভ দর্শক কি শুনিবা শুনাবা এবার লতা মঙ্গেশকরজির তেরি মেরি হো তো পে গীতটি বাঁহীত বজাবলৈ চেষ্টা করিম এতিয়া তোমাৰ হাতৰ পৰশত যিহেতু প্ৰতিটো বাদ্যযন্ত্ৰ প্ৰাণ পাই উঠিছে এইবাৰ মেণ্ডলিন কি শুনাব মেণ্ডলিনত হয় মই মেণ্ডলিনত এতিয়া এটি দেশপ্ৰেমমূলক গীত বজাবলৈ চেষ্টা কৰিম গীতটি হৈছে সন্ধিচিয়াতিহে এয়া দেখুৱাইছোঁ বিস্ময়কৰ বালিকা বোকাখাটৰ পৰমা ডেকা আৰু অৱনীতা শইকীয়াৰ একমাত্ৰ কন্যা সন্তান বৰ্ষাগ্নি ডেকা বিস্ময়কৰ বালিকা খ্যাতি লাভ কৰিছিল 2012 চনত নিউজ লাইভত সম্প্ৰচাৰ হৈছিল উল্টাকৈ গীত গাই আমি মেণ্ডলিনৰ মাজলৈ আমি পুনৰ সোমাই যাম তুমি 2012 বৰ্ষত উলুটাকৈ গীত গাইছিলা বিস্ময়কৰ বালিকা হিচাপে খ্যাতি লাভ কৰিছিলা পুনৰ আমি 8 বছৰৰ পিছত দেখোঁ উলুটাকৈ গীত গাব এইবাৰ উলুটাকৈ গীত গাব বৰ্ষাগ্নি ডেকাই আমি সেই গীতৰ মাজত কি গাবা হয় মই এতিয়া জুবিনদাৰ এটি জনপ্ৰিয় গীত মই উলুটাকৈ গাবলৈ চেষ্টা কৰিছোঁ কি গীত গীতটি হৈছে মন দুলে